হ্যালো বন্ধুসকল, আপোনালোক সকলোকে আদৰণি জনাইছোঁ মোৰ চেনেল লাইফ সিং ইট এণ্ড ট্ৰেভেললৈ। আজি আমি বনাবলৈ গৈ আছোঁ কচুটোৰ সৈতে মুৰ্গীৰ মাংস। আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পায় অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিব বুলি আশা কৰিলোঁ। আমাৰ আজিৰ এই ব্যঞ্জনবিধ বনাবলৈ কি কি লাগিব তাৰ তালিকাখন আপোনালোকৰ সন্মুখত প্ৰস্তুত কৰিলোঁ। সেয়ে আমি ল'লোঁ অলপমান কচুৰ ঠোৰ। কচুৰ ঠোৰখিনিৰ পৰা আমি এইদৰে আঁহখিনি প্ৰথমে গুচাই ল'লোঁ। কচুৰ ঠোৰখিনি সৰুকৈ কাটি অলপমান নিমখ দিয়া পানীত তিয়াই থ'লোঁ। এয়া মই লৈছোঁ আধা কেজি মাংস, লগতে লৈছোঁ নহৰু, কাটি লোৱা পিঁয়াজ আৰু কেইটামান জলকীয়া। এতিয়া এটা প্ৰেছাৰ কুকাৰত অলপমান পানী দি আমি কাটি লোৱা কচুৰ ঠোৰখিনি সিজাই ল'ম। কচুখিনি সিজি থাকোঁতে আমি গুচাই লোৱা নহৰু, আদা আৰু জলকীয়াখিনি এটা খুন্দনাত খুন্দি ল'ম। কচুখিনি তিনিটা হুইচেল লগালে নমাই দিম। এতিয়া এখন কেৰাহীত অলপমান মিঠাতেল গৰম কৰিম। গৰম মিঠাতেলত আমি কাটি থোৱা পিঁয়াজখিনি এতিয়া ভাজিবলৈ যত্ন কৰিম। পিঁয়াজখিনি ভালদৰে ৰঙা হোৱাকৈ ভাজ খাওঁতে আমি তাত অলপমান হালধি দি দিম। এতিয়া আমাৰ সোৱাদ অনুসাৰে ভজা পিঁয়াজখিনিত নিমখো দি দিম। এতিয়া ভাজি থোৱা পিঁয়াজত আমি আমাৰ মাংসখিনি দি ভালদৰে ভাজিবলৈ যত্ন কৰিম। মাংসখিনি 3-4 মিনিট ভাজি আমি এখন ঢাকনিৰে ঢাকি দিম যাতে সি ভালদৰে সিজে। আমি লক্ষ্য ৰাখিব লাগিব যে আমাৰ ভজা মাংসখিনি যাতে কেৰাহীত লাগি নাযায়, সেইবাবে আমি সময়ে সময়ে মাংসখিনি লৰাই থাকিব লাগিব। আমাৰ মাংসখিনি প্ৰায় 5-6 মিনিট ভজা হৈ গৈছে। এতিয়া আমি আগতে খুলি থোৱা আমাৰ যি নহৰু, জলকীয়া আৰু আদা আছিলে সেইখিনি আমাৰ মাংসখিনি দি ভালদৰে ভাজিবলৈ যত্ন কৰিম। এতিয়া সোৱাদৰ কাৰণে আমি মাংসখিনিত অলপমান গৰম মছলাৰ পাউডাৰ আৰু অলপমান চিকেন মছলাৰ পাউডাৰ যোগ কৰি দিম। এয়া চাওক, আমাৰ মাংস প্ৰায় ভজা হৈ গৈছে। সেয়েহে আমি এতিয়া আমাৰ মাংসখিনিত আমাৰ কাটি লোৱা বিলাহীখিনি যোগ কৰি ভাজিবলৈ যত্ন কৰিম। এয়া হৈছে আমি বইল কৰি লোৱা কচুঠোৰখিনি। এতিয়া আমি কচুঠোৰখিনি মাংসত ঢালি দি সেইখিনি মাংসৰ লগত ভালদৰে সানি ভাজিবলৈ যত্ন কৰিম। এয়া চাওক, আমাৰ কচুঠোৰখিনি মাংসৰ লগত প্ৰায় মিলি গৈছে। আমাৰ মাংসখিনি প্ৰায় ভজা হৈ গৈছে, গতিকে আমি এতিয়া আমাৰ মাংসখিনিত অলপমান কেঁচা ধনিয়া যোগ কৰি দিম।
আৰু বন্ধুসকল, এয়া আপোনালোকৰ সন্মুখত কচুধুৰেৰে বনোৱা মুৰ্গীৰ মাংস ৰেডি। আপোনালোকে খাই খুব ভাল পাব, এদিন বনাই চাব। বন্ধুসকল, বহুত ধন্যবাদ আপোনালোকে আপোনালোকৰ মূল্যৱান সময় নষ্ট কৰি মোৰ ভিডিঅ'টো চালে। এইদৰে মোৰ সহায় কৰি যাব। আজিলৈ আহোঁ, আকৌ লগ পাম। ধন্যবাদ।